পঞ্চাশ টাকা হয়েছে। সেইকাৰণে তুমি মোক ইয়ালৈ আনিছিলা না? নাই নহ, মই নাযাম নহয়। সৰুদাই ইয়াতে কাম কৰে নেকি? বিশেষ কথা নাপাতিলে দেখোন। কথা পতাটো ডাঙৰ কথা নহয়। আজি দুয়ো লগ পাইছে আৰু ইজনীয়ে সিজনীৰ কথা আজি ৰাতিটো চিন্তা কৰিব, সেইটো ডাঙৰ কথা। মাৰ কি হ'ল? নাজাম নহয় কি হ'ল, এই কাৰোবালৈ ফোন এটা কৰিলে, তাৰপিছত এয়া অৱস্থা। তহঁতেনো গৈছিলি ক'লৈ? গণেশগুৰি।